ছাত্ৰ ছাত্ৰীসকল আজি মই তোমালোকক এইটো ক্লাছত তোমালোকৰ অসমীয়া বিষয়ৰ পাঠ্যপুথিত থকা কেতিয়া কাক চিনি নামৰ কবিতাটি আলোচনা কৰিম। প্ৰথমতে মই কবিতাটো পঢ়ি যাম, তোমালোকে সকলোৱে মন দি শুনি যাবা। তাৰপিছত মই তোমালোকক কবিতাটোৰ ভিতৰত মানে কবিতাটোত কবিয়ে কি ক'বলৈ বিচাৰিছে, কবিতাটোৰ ভিতৰুৱা যিখিনি কথা সেইখিনি বুজাই দিম। কবিতাটোৰ কবি হৈছে বলদেৱ মহন্ত। মই এতিয়া কবিতাটো পঢ়ি যাম, তোমালোকে সকলোৱে মন দি শুনি যাবা। বজালেই কাঁহ পাত্ৰ ভগা ভাল চিনি, সাক্ষী ক'লে চিনিলোঁ কত দূৰ জ্ঞানী। ভাল কৰি চিনি পাই বিবাহৰ পৰে, পিতা মাতা প্ৰতিভক্তি পুত্ৰে কেনে কৰে। পুৰিলেই চিনি ভাল বেয়া ৰূপ শুন, বিপদত চিনি মিত্ৰে কেনে কৰে গুণ। কথা ক'লে চিনিলোক মূৰ্খনে পণ্ডিত, সাধুক চিনিবা লেনদেন কৰিবিত। ব্যৱহাৰে চিনি যাৰ মনে আছে দয়া, পঢ়া আৰম্ভতে চিনি ল'ৰা ভাল বেয়া। এতিয়া এই কবিতাটো মই পঢ়ি শুনালোঁ তোমালোকক। তোমালোকে হয়তো চাগে ইমান একো ভালকৈ বুজি পোৱা নাই, গতিকে মই তোমালোকক গোটেই কবিতাটো এফালৰ পৰা ভালকৈ বুজাই দিম, তোমালোকে মোৰ কথাখিনি মন দি শুনি যাবা। কবিতাটোত কবি বলদেৱ মহন্তই প্ৰথমতে কৈছে যে বজালেই কাঁহ পাত্ৰ ভগা ভাল চিনি, সাক্ষী ক'লে চিনিলোক কতদূৰ জ্ঞানী। তাৰমানে আমি যদি কাঁহৰ যিবিলাক পাত্ৰ, কাঁহেৰে নিৰ্মিত যিবিলাক বস্তু, কাঁহেৰে বনোৱা কাঁহৰ কাঁহী বাতি, সেই তেনেকুৱা ধৰণৰ কাঁহৰ যিবিলাক পাত্ৰ, সেই পাত্ৰবিলাক আমি ভাল নে বেয়া সেই কথাটো আমি কাঁহটো যেতিয়া আমি কাঁহৰ পাত্ৰটোত আমি টুকৰ মাৰিম বা এনেকৈ বজাই চাম তেতিয়াই আমি ভাল নে বেয়া গম পাম। ঠিক সেইদৰে সাক্ষী ক'লে চিনিলোক কতদূৰ জ্ঞানী, তাৰমানে মানুহে কিবা এটা কথা, তাৰমানে মানুহে মানুহক কথাৰ জৰিয়তে কিমান দূৰ জ্ঞানী, কিমান জ্ঞানী তেওঁ, সেই কথাৰ জৰিয়তে গম পায়। তেওঁ মানে সাক্ষী, যেতিয়া যিকোনো এটা কথাৰ সাক্ষী ক'বলৈ, সাক্ষী হিচাপে কথা কয় তেওঁ, তেতিয়া তেওঁ কিমান দূৰ জ্ঞানী, তেওঁৰ জ্ঞান কিমান আছে সেই কথা জনা যায়। ভাল কৰি চিনি পাই বিবাহৰ পৰে, পিতা মাতৃৰ প্ৰতিভক্তি পুত্ৰে কেনে কৰে। তাৰমানে কি কৈছে কবি বলদেৱ মহন্তই কৈছে যে ভালকৈ আমি বিবাহৰ সময়ত, মানে বিয়া বাৰু যেতিয়া মানুহে হৈ যায়, তাৰপিছত মাক দেউতাকক কেনেকুৱা ব্যৱহাৰ কৰে পুত্ৰই, সেই কথা এই কবিতাটোৰ জৰিয়তে কবিয়ে ক'বলৈ বিচাৰিছে। মানে বিবাহৰ পৰে, তাৰমানে বিবাহৰ পিছতহে পুত্ৰই মাক দেউতাকক ভাল ব্যৱহাৰ কৰে নে বেয়া ব্যৱহাৰ কৰে সেই কথা গম পোৱা যায়। পুৰিলেই চিনি ভাল বেয়া ৰূপ শুন, বিপদত চিনি মিত্ৰে কেনে কৰে গুণ। এতিয়া শুন ৰূপবিলাক যদি পুৰা হয় তেতিয়াহে আমি শুন ৰূপবিলাকৰ, মানে ধাতুবিলাকৰ কথা আমি ভাল নে বেয়া গম পাওঁ। ঠিক তেনেকৈ বিপদত চিনি মিত্ৰে কেনে কৰে গুণ, তাৰমানে বিপদত যদি কোনোবা যদি বিপদত পৰে তেতিয়াহ'লে মিত্ৰসকলে, তাৰমানে মিত্ৰ মানে কি, যিসকল নিজৰ আত্মীয় মানুহ, নিজৰ ঘৰৰ মানুহ বা বন্ধু বান্ধৱী, সেইসকলে বিপদত কেনেকুৱা মানে ব্যৱহাৰ কৰে, ভাল ব্যৱহাৰে কৰে নে বেয়া ব্যৱহাৰে কৰে, বিপদত সহায় কৰিবলৈ আগবাঢ়ি আহে নে নাহে, সেই কথা তেতিয়াহে গম পোৱা যায়। সেইকাৰণে বিপদতহে মানুহক চিনি পোৱা যায়, সেই কথাকে কবিয়ে ক'বলৈ বিচাৰিছে। কথা ক'লে চিনিলোক মূৰ্খনে পণ্ডিত, সাধুক চিনিবা লেনদেন কৰিবিত। আৰু মই ইয়াৰ আগতে কৈছোঁ যে কথা ক'লেহে মানুহক গম পোৱা যায় মানুহজন জ্ঞানী নে মূৰ্খ, তেওঁ প্ৰকৃততে কিমান জ্ঞান আছে সেই কথা তেওঁ কথাৰ মাজেদিয়ে গম পোৱা যায়। আৰু সাধুক চিনিবা লেনদেন কৰিবিত, আৰু সাধুক মানে ভাল মানুহৰ কথা কৈছে, সেই মানুহবিলাকক লেনদেন কৰিবিত, তাৰমানে বিত মানে টকা পইচাৰ কথা কৈছে, সেই টকা পইচাৰ লেনদেনৰ ক্ষেত্ৰতহে মানুহক কিমান ভাল কিমান বেয়া সেই কথা গম পোৱা যায়, কবিয়ে সেয়াই কৈছে।
আৰু একেবাৰে শেষৰ ফালে কবিতাটোত কৈছে, ব্যৱহাৰে চিনি যাৰ মনে আছে দয়া, পঢ়া আৰম্ভতে চিনি ল'ৰা ভাল বেয়া। এতিয়া কৈছে যে ব্যৱহাৰে চিনে যাৰ মনে আছে দয়া, তাৰমানে মানুহৰ ব্যৱহাৰ কেনেকুৱা সেইটো মানে সেইটো ওপৰত নিৰ্ভৰ কৰিয়ে মানুহৰ মনত দয়া মমতা আছেনে নাই সেইটো কথা গম পোৱা যায়। যি মানুহৰ ব্যৱহাৰ ভাল, ভাল মাত কথা, ভাল ব্যৱহাৰ ছাৰ, তেওঁৰ মনত সঁচাকৈ দয়া মমতা আছে আছে বুলি আমি তেওঁৰ মনত দয়া মমতা আছে বুলি আমি গম পাওঁ। কিন্তু যিবিলাক মানুহে ভাল ব্যৱহাৰ মানুহৰ লগত ভাল ব্যৱহাৰ নকৰে, ভালকৈ মানুহৰ লগত কথা বতৰা নাপাতে, সেইবিলাক মানুহৰ অন্তৰখন যে কঠিন, তেওঁ যে দয়া মমতা নাই, সেই কথা আমি তেওঁৰ ব্যৱহাৰৰ জৰিয়তে গম পাওঁ। আৰু পঢ়া আৰম্ভতে চিনি ল'ৰা ভাল বেয়া, একেবাৰে শেষত কৈছে যে পঢ়া আৰম্ভতে চিনি ল'ৰা ভাল বেয়া, এইটো খুব ভাল কথা কৈছে কবিয়ে। তো এতিয়া ল'ৰা ছোৱালীবিলাকে প্ৰথমৰে পৰাই যদি ভালকৈ পঢ়ি শুনি পঢ়াত যদি ভাল ফলাফল লাভ কৰে তেতিয়াহ'লে তাক গম পোৱা যায় যে সি পিছলৈও ভালেই হ'বগৈ। গতিকে কৈছে যে পঢ়া আৰম্ভতে একদম আৰম্ভণিৰে পৰাই সেইকাৰণে ভালদৰে পঢ়া শুনা কৰিব লাগে আৰু তেতিয়া ভাল ফলাফল পোৱা যায় আৰু মন পুতি পঢ়া লিখা পঢ়া কৰিব লাগে, তেতিয়াই চিনি পোৱা যায় ল'ৰাটো বা ছোৱালীজনী পঢ়াত কেনেকুৱা হ'ব। গতিকে আৰম্ভণিৰে পৰাই ভাল হ'বলৈ শিকিব লাগে। তোমালোক সকলোৱে আৰম্ভণিৰে পৰাই এতিয়াৰ পৰাই মানে ভালকৈ পঢ়া শুনা কৰিবা, তেতিয়াহে তোমালোকে আগলৈও ভাল ফলাফল লাভ কৰিব পাৰিবা। এই কবিতাটোত এইখিনি কথাকে কৈছে, কেতিয়া কাক চিনি, তাৰমানে কোন সময়ত মানে কাক কেনেকৈ চিনি পায় সেই কথাকে কবিয়ে কবিতাটোত ক'বলৈ বিচাৰিছে। কবিতাটোত আকৌ এবাৰ মই কৈ দিছোঁ যে বজালেই কাঁহ পাত্ৰ ভগা ভাল চিনি, সাক্ষী ক'লে জানিলোঁ কতটোৰ জ্ঞানী। কাঁহৰ বস্তুবিলাক আমি বজাই চাই ভাল নে বেয়া গম পাওঁ, তেনেকৈ আমি কোনোবা মানুহে যেতিয়া সাক্ষী কয় তেতিয়া সাক্ষী ক'লে সেই মানুহজন কিমান দূৰ, কিমান তেওঁ জ্ঞানী, কিমান মূৰ্খ, সেই কথা সহজে আমি গম পাওঁ। ভালকৈ চিনি পাই বিবাহৰ পৰে পিতা মাতাৰ প্ৰতিভক্তি পুত্ৰে কেনে কৰে, তাৰমানে বিবাহৰ পিছতহে পুত্ৰক চিনিব পাৰি, পুত্ৰই মাক দেউতাকৰ লগত বিবাহৰ পাছত কেনেকুৱা ব্যৱহাৰ কৰে সেইটোহে মন কৰিবলগীয়া কথা, তেতিয়াহে পুত্ৰক ভালকৈ চিনি পোৱা যায়। কবিতাটোৰ জৰিয়তে সেইটোৱে ক'ব বিচাৰিছে, পুৰিলেই চিনি ভাল বেয়া ৰূপ সোণ, বিপদত চিনি মিত্ৰে কেনে কৰে গুণ। তাৰমানে সোণৰূপ পুৰিলে তাৰ উজ্জ্বলতা বাঢ়ে, সোণৰূপ পুৰিলে তাৰ উজ্জ্বলতাটো বাঢ়ি যায়। গতিকে সোণৰূপ ভাল নে বেয়া তাক চাবলৈ আমি সোণৰূপ পুৰি চাব লাগিব, তেতিয়াহে গম পাম সোণ বা ৰূপ ভাল নে বেয়া। বিপদত চিনি মিত্ৰে কেনেকৈ গুণ, আৰু বিপদত যেতিয়া মানুহ যেতিয়া বিপদত পৰে সেই বিপদত পৰিলে মানুহে মানুহক সহায় কৰিবলৈ আগবাঢ়ি আহে নে নাহে, বা ঘৰৰ মানুহেই হওক বা আন কোনো বন্ধু বান্ধৱীয়ে হওক, বিপদত পৰিলে যি মানুহে সহায় কৰিবলৈ আগবাঢ়ি আহে সেই মানুহে প্ৰকৃত বন্ধু। গতিকে আমি বিপদৰ সময়তহে মানুহক ভালকৈ চিনি পাওঁ। কথা ক'লে চিনিলোক মূৰ্খনে পণ্ডিত, সাধুক চিনিবা লেনদেন কৰিবিদ। আৰু মানুহে যেতিয়া কথা কয় সেই মানুহৰ কথাৰ পৰাই আমি মানুহক তেওঁ কিমান জ্ঞানী, তেওঁ কিমান মূৰ্খ সেই কথা আমি গম পাওঁ। ঠিক সেইদৰে সাধুসকলকো আমি মানে টকা পইচাৰ লেনদেনৰ জৰিয়তেহে তেওঁ কিমান ভাল মানুহ, তেওঁ কিমান বেয়া মানুহ সেই কথা আমি গম পাওঁ। টকা পইচাৰ লেনদেনৰ ক্ষেত্ৰত যি মানুহ ভাল তেওঁ সঁচাকৈয়ে ভাল মানুহ, কিন্তু যি আনক ঠগাই টকা পইচা লয় তেওঁ কেতিয়াও ভাল হ'ব নোৱাৰে। কবিতাটোৰ জৰিয়তে সেইটোকে ক'বলৈ বিচাৰিছে। তাৰপিছত একেবাৰে শেষত আকৌ কৈছে যে ব্যৱহাৰে চিনি যাৰ মনে আছে দয়া, পঢ়া আৰম্ভতে চিনি ল'ৰা ভাল বেয়া, মানে যি মানুহৰ ব্যৱহাৰ ভাল তেওঁৰ অন্তৰত যে দয়া আছে, তেওঁৰ মনটো যে ভাল, যি মানুহে আনৰ সৈতে ভাল ব্যৱহাৰ কৰে তেওঁ যে মনত অকণো বেয়া ভাব নাই সেই কথা আমি গম পাওঁ।
আৰু যি মানুহৰ ব্যৱহাৰ বেয়া, তেওঁ মানুহৰ লগত ভালকৈ কথা বতৰা নাপাতিলে আমি গম পাওঁ যে তেওঁৰ মনত মানে বহুতো বেয়া ভাৱ সোমাই আছে। গতিকে আমি ব্যৱহাৰৰ জৰিয়তে মানুহক চিনিব পাৰোঁ। আৰু পঢ়া আৰম্ভতে চিনি ল'ৰা ভাল বেয়া, আৰু ল'ৰা ছোৱালীবিলাকক আমি ভাল নে বেয়া কেনেকৈ গম পাম? এতিয়া তোমালোকক আমি ভাল বেয়া কেনেকৈ গম পাম? তোমালোকক আমি যিখিনি কৰিবলগীয়া কাম পঢ়া শুনা সেইখিনি যদি তোমালোকে ভালকৈ কৰা তেতিয়াহ'লে তোমালোকৰ ফলাফল ভাল হ'ব, আৰু তাৰ পৰা আমি গম পাম তোমালোক কিমান ভাল কিমান বেয়া। গতিকে আৰম্ভণিৰে পৰা সকলোৱে ভাল হ'বলৈ চেষ্টা কৰিব লাগে, ভালকৈ পঢ়া শুনা কৰিব লাগে, আৰু তেনেকৈ ভালকৈ পঢ়া শুনা কৰিলেহে আগলৈও ভাল মানুহ হ'ব পাৰিবা। গতিকে আৰম্ভণিৰে পৰাই মানুহক মানে ল'ৰা ছোৱালীক ভাল নে বেয়া পঢ়াৰ আৰম্ভতেই চিনি পোৱা যায়। কবিতাটোৰ জৰিয়তে কবি বলদেৱ মহন্তই এইখিনি কথাকে ক'বলৈ বিচাৰিছে। ইয়াৰ পিছৰ ক্লাছত তোমালোকক মই এই কেতিয়া কাক চিনি কবিতাটোৰ শেষৰ ফালে যিখিনি মানে প্ৰশ্ন আছে, প্ৰশ্ন উত্তৰ, সেই সকলোবিলাকৰ বিষয়ে আলোচনা কৰিম।